फ्रेंड्स आउकसन आम जानी लो √2 टू दी पावर x प्लस 1/√2 टू दी पावर x इजिकल टू 2 ইয়াক কেনেকৈ সমাধান কৰি xৰ মানটো উলিয়াব পাৰি। তো এইটো সমাধান কৰাৰ কাৰণে আমি দুপক্ষত প্ৰথমতে বৰ্গ কৰি ল'ম, দুপক্ষকে বৰ্গ কৰি লৈ ল'ম। বৰ্গ কৰি কেনেকৈ ল'ম √2 টু দি পাৱাৰ x প্লাছ 1/√2 টু দি পাৱাৰ x ইয়াক বৰ্গ কৰিলোঁ। ইপিনে 2 আছে 2 স্কুৱেৰ কৰিলোঁ। এইটো বৰ্গ কৰিলে হ'ল √2 টু দি পাৱাৰ x হোল স্কুৱেৰ plus 2 into a means √2 to the power x into b means 1/√2 to the power x, b square means 1/√2 to the power x whole square, ইপিনে 4 2 square means। তো ইয়াত কি হ'ব এইটো আৰু এইটো কেনসেল যাব, একে আছে 2 আৰু এইটো হ'ব 2 to the power x। এই বৰ্গ কেনেকৈ উঠি যায়, বৰ্গমূল চিহ্নডাল কেনেকৈ উঠি যায় যদি কোনোবা নাজানে, যদি আপোনালোকে শিকিব বিচাৰে মোৰ বাকি ভিডিঅ'সমূহ দিয়া আছে, তাত গৈ চাই ল'ব, তাত বুজাই থোৱা আছে, আপোনালোকে এবাৰ চাই ল'ব। 2 টু দি পাৱাৰ x প্লাছ 2 প্লাছ 1/2 টু দি পাৱাৰ x এইটো হৈ গ'ল এনেকুৱা। ইয়াৰ বৰ্গমূল চিহ্নটো নোহোৱা হৈ গ'ল, স্কুৱেৰ আছে, ইয়াতো স্কুৱেৰ আছে, বৰ্গমূল চিহ্নটো নোহোৱা হৈ গৈছে। ইপিনে 4 আছে, শৰ্টকাট কৰিব পাৰোঁ। এই 2টো মই ডাইৰেক্ট শৰ্টকাট কৰিব পাৰিলোঁ, কিন্তু আপোনালোকক বুজাৰ সুবিধাৰ্থে মই আকৌ এটা লাইন কৰিছোঁ। 2 টু দি পাৱাৰ x প্লাছ 1/2 টু দি পাৱাৰ x ইজিকেল টু 4 - 2 means 2 হৈ গ'ল। তো এই লাইনটোক মই ইয়াতে কৰি দিছোঁ। 2 টু দি পাৱাৰ xৰ আমি লসাগু ল'লোঁ 2 টু দি পাৱাৰ x, ইয়াত 2 টু দি পাৱাৰ x ইনটু 2 টু দি পাৱাৰ x লসাগু যেহেতু ল'লোঁ, ইয়াৰে লসাগু যেহেতু এইটো এই 2 টু দি পাৱাৰ x এই 2 টু দি পাৱাৰ x দুটা পূৰণ হ'ব আৰু প্লাছ ইয়াতে 1 হ'ব। তো ইপিনে থাকিব আপোনাৰ 2। তো 2 টু দি পাৱাৰ x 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 টো কি হয় a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n, a টু দি পাৱাৰ m প্লাছ n এই ফৰ্মত আছে, এইটো এই ফৰ্মত আছে। গতিকে আমি তাক কি কৰিব পাৰোঁ 2 টু দি পাৱাৰ টুৱাইছ x লিখিব পাৰোঁ প্লাছ 1 লিখিব পাৰোঁ আৰু তলত 2 টু দি পাৱাৰ x ইজ ইকুৱেল টু 2। ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলে কি হ'ব, এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলে এইটোৰ লগত এইটো পূৰণ হ'ব। তো এনেকুৱা হ'ব 2 টু দি পাৱাৰ টুৱাইছ x প্লাছ 1 ইজ ইকুৱেল টু 2 ইনটু 2 টু দি পাৱাৰ x, 2 ইনটু 2 টু দি পাৱাৰ x আমি তেনেকৈ ৰাখিম তাক। তো এই ৰাশিটো যদি মই লেফ্ট ছাইডে আনো তেতিয়াহ'লে হ'ব 2 টু দি পাৱাৰ টুৱাইছ x minus 2 into 2 to the power x plus 1 is equal to 0। চাওক এইটোত a minus b হোল স্কুৱেৰ ফৰ্ম হৈ আছে। কেনেকৈ হৈ আছে চাওক 2 to the power x এইটো হোল স্কুৱেৰ লিখিব পাৰোঁ, কাৰণ a to the power m হোল to the power n is equal to a to the power mn। বুজি পাইছেনে? তো ইয়াৰ যিকোনো এটা আমি পাৱাৰ কৰিব, এনেকৈ থাকিলে দুটা ৰাশি পূৰণ হৈ আছে, গতিকে আমি এটা পাৱাৰ কৰি লিখিব পাৰোঁ। তো 2 টু দি পাৱাৰ x হোল স্কুৱেৰ লিখিলোঁ এই ফৰ্মত, এইটো এই ফৰ্মত লিখিলোঁ। এইটো a স্কুৱেৰ হৈ গ'ল, মাইনাছ 2 আছে 2 আছে 2a আছে 2 টু দি পাৱাৰ x a আছে। তো b কি আছে 1, ইয়াত 1 মাল্টিপ্লিকেশ্যন কৰিলেও কোনো অসুবিধা নাই, কোনো পৰিৱৰ্তন নহয় ৰাশিটোৰ। চ' b স্কুৱেৰ মিনছ কি 1 স্কুৱেৰ ইজ ইকুৱেল টু 0। তো a মাইনাছ b হোল স্কুৱেৰ ফৰ্ম থাকিল 2 টু দি পাৱাৰ x মাইনাছ 1 হোল স্কুৱেৰ ইজ ইকুৱেল টু 0। So that means 2 to the power x minus 1 is equal to 0. That means 2 to the power x is equal to 1. 2 to the power x is equal to 1. So 2 to the power x is equal to 1 আমি জানো a to the power 0 is equal to 1। যেতিয়া যিকোনো ধৰণৰ অংক মিলাব লগা হয় তাৰ বেছটো চাইহে আমি ৰাশিটোৰ এই ৰাশিটোৰ বেছটো চাইহে আমি 0 এটা লিখিম। তো তাতে 1 আছে, আমি লেফ্ট সাইডে পাইছোঁ 2 টু দি পাৱাৰ x 2 টু দি পাৱাৰ x পাইছোঁ। তো মই বেছটো কি আছে ইয়াৰে 2, গতিকে মই 2 টু দি পাৱাৰ 0 লিখিম। আকৌ এক্সপনেণ্টৰ এটা নিয়ম হ'ল কি যদি বেছ ছেম হয়, যদি দুটা ৰাশিৰ বেছ ছেম হয় তেতিয়া আমি পাৱাৰ ৰাশি দুটা ইকুৱেল বুলি ক'ব পাৰোঁ। প্ৰথমতে চাই লওক এইটো, প্ৰথমতে চাই লওক এইটো কি হ'ল, এইটো হৈ গ'ল 2 টু দি পাৱাৰ x ইজ ইকুৱেল টু 2 টু দি পাৱাৰ 0 লিখিব পাৰোঁ, কাৰণ 1ৰ ঠাইত 2 টু দি পাৱাৰ 0 মানে 1। তো 1 হৈ গ'ল, 2 টু দি পাৱাৰ x ইজ ইকুৱেল টু 2 টু দি পাৱাৰ 0 হৈ গ'ল,
তাৰ মানে বেজ দুটা একে, গতিকে x = 0। তো সলিউশনটো হল xৰ ভ্যালু হল 0। তো ভিডিওটো আপোনালোকৰ কেনে পালে এবাৰ জনাব, লাইক কৰিব, কমেন্ট কৰিব, যদি কিবা ভুল দেখিছে আপোনাক কমেন্ট কৰি জনাব। আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। চেনেলটো সাবস্ক্ৰাইব কৰিলে এনে ধৰণৰ ভিডিওসমূহ আপোনালোকে অসমীয়া আৰু হিন্দী দুয়োটা লেংগুৱেজতে পাই থাকিব। তো এবাৰ কমেন্ট কৰি জনাই দিব কেনে লাগিছে। ধন্যবাদ।